ডিগবৈ বন সংমণ্ডলৰ নাকৰ তলেদি নিতৌ সৰবৰা কাঠ শিল বালি মাটি নীৰৱ বন বিভাগ উজনি অসমৰ তিনিচুকীয়া জিলাৰ বহু বিতৰ্কিত বন সংমণ্ডল হিচাপে চিহ্নিত ডিগবৈ বন সংমণ্ডলৰ নাকৰ তলেদি নিতৌ অবৈধভাৱে কাঠ শিল বালি মাটি আদি সৰবৰা হয় অসমৰ সীমান্তৱৰ্তী অৰুণাচল প্ৰদেশৰ লগতে ডিগবৈ বন সংমণ্ডলৰ সীমান্তৱৰ্তী বিভিন্ন এলেকাৰ পৰা এছাম বন মাফিয়াই অবাধ হাৰত চোৰাং কাঠ শিল বালিৰ ব্যৱসায় চলাই যোৱাটো উজনি অসমৰ ডিগবৈ বন সংমণ্ডলৰ বাবে কোনো নতুন কথা নহয় বিভিন্ন সময়ত ডিগবৈ চহৰৰ মাজমজিয়াৰে চোৰাং কাঠ শিলৰ বেহা অব্যাহত থকাৰ সময়তেই স্থানীয় বন বিভাগে ভিন্ন সময়ত জব্দ কৰি আহিছে যদিও পৰৱৰ্তী সময়ত মাফিয়াৰ সৈতে গোপন বুজাবুজিৰে জব্দ কৰা চোৰাং কাঠ শিল ভৰ্তি ট্ৰাকসমূহ মোকলাই দি আহিছে ইতিমধ্যে ডুমডুমা ডিগবৈ বন সংমণ্ডলৰ সীমান্তৱৰ্তী খাটাংপানী ৰেঞ্জৰ টেকেৰীঘাটৰ শিলৰ ব্যৱসায়ী দীপ বৰপূজাৰীয়ে চলাই অহাৰ চিণ্ডিকেটক লৈ ইতিমধ্যে ভাইৰেল হোৱা কল ৰেকৰ্ডিঙৰ ঘটনাই সমগ্ৰ বন বিভাগৰ স্বৰূপ উদঙাই দিয়াৰ লগতে চাঞ্চল্য সৃষ্টি কৰি অহাৰ সময়তেই কালি নিশা ডিগবৈ বন বিভাগে এক গোপন সূত্ৰৰ ভিত্তিত ডিগবৈ বন সংমণ্ডল আৰু ডুমডুমা বন সংমণ্ডলৰ সীমামূৰীয়া টেকেৰীঘাটৰ পৰা চোৰাংকৈ শিল বুজাই কৰি অনা AS-23CC-1555 AS-06BC-7273 আৰু AS-06BC-5887 নম্বৰৰ তিনিখন ডাম্পাৰ জব্দ কৰে নথিপত্ৰবিহীন জব্দকৃত শিল ভৰ্তি ডাম্পাৰ চালক আৰু সহযোগীৰ বিৰুদ্ধে ডিগবৈ বন বিভাগে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে উল্লেখ্য যে চৰকাৰৰ এক ব্যাগুম বন বিভাগ থকাৰ পাছতো বন বিভাগৰ চৰম গাফিলতি তথা অকৰ্মণ্যতাৰ বাবে বাৰে বাৰে বাতৰি শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱাৰ পিছতো আজি পৰ্যন্ত বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই চোৰাং কাঠ শিল বালিৰ ৰমৰমীয়া ব্যৱসায় ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা কৰা পৰিলক্ষিত নহল ডিগবৈ বন সংমণ্ডলৰ বিভিন্ন সংৰক্ষিত বনাঞ্চলত অবাধ হাৰত বন ধ্বংসযজ্ঞ চলাই বনাঞ্চলৰ অন্তৰ্ভাগত খেলপথাৰ সদৃশ পৰিৱেশ সৃষ্টি কৰাৰ আঁৰত ডিগবৈ বন বিভাগৰ সৈতে চোৰাং মাফিয়াৰ গোপন বুজাবুজি আছে বুলি প্ৰকৃতিপ্ৰেমী ৰাইজৰ লগতে সচেতন লোকে অভিযোগ উত্থাপন কৰে বনজ সম্পদ ধ্বংসযজ্ঞ ৰোধ কৰাৰ লগতে চোৰাং মাফিয়াক চিনাক্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰকৃতিপ্ৰেমী ৰাইজে আহ্বান জনাইছে যোৱাকালি আমি প্ৰায় 10:00-9:00 বজাৰ পাছত আমি এটা বিশেষ হৈছে খবৰ পালোঁ যে 4খন টেকেৰী ঘাটৰ পৰা মানে পেঙেৰী আৰু আগলৈ গৈ টেকেৰী বুলি ঠাই এডোখৰ আছে তাত দিহিং নদী এটা ঘাট আছে ডুমডুমা ডিভিজন আৰু ডিগবৈ ডিভিজনৰো কিছু সংলগ্ন হৈ আছে সেই ঘাটত কিছু অবৈধ কাৰ্য চলি আছে বুলি আজি কিছুদিনৰ পৰা আমাৰ তৰ্ক বিতৰ্ক চলি আছে বিভিন্ন মন্তব্য হৈ আছে গতিকে তাৰ খবৰ ভিত্তিত আমি ৰাতি নিশা আমি অভিযান চলাওঁ অভিযানৰ সময়ত আমি 4খন গাড়ী আহিছে বুলি মই গম পাইছিলোঁ ডাম্পাৰ তেওঁলোকৰ ওচৰত কোনো ধৰণৰ বৈধ নথিপত্ৰ নাই বুলিও আমি বিশেষ সূত্ৰটো আমাক জানিবলৈ দিছিল কিন্তু তাৰে এখন গাড়ী আমি নাপালোঁ হয়তো কিছু খবৰ পাই তেওঁ আগতীয়াকৈ পলায়ন কৰিলে কিন্তু তাৰে 3খন গাড়ী আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ বৰ্তমান তদন্ত চলি আছে আৰু এই জব্দ মানে ক্ষুদ্ৰ বনজ সম্পদ যিহেতু আমি অফেন্স কৰিম ইয়াতে অফেন্সত যেনেধৰণৰ বিভাগীয় নীতি নিয়ম আছে বিভাগীয় নীতি নিয়ম অনুসৰি আনিছিলে এই গাড়ীকেইখনত কি আনিছিলে এই গাড়ীকেইখনত ক্ষুদ্ৰ বনজ সম্পদ অৰ্থাৎ গ্ৰেভেল মানে চেণ্ড গ্ৰেভেল আছে গতিকে এইবিলাক ক্ষেত্ৰত আমাৰ অফেন্স সাধাৰণতে হয় আমি অফেন্সত মানে চৰকাৰী যিটো মানে তেওঁলোকৰ আমাৰ ৰেভিনিউ আৰু ৰেভিনিউটো আমি তেওঁলোকৰ পৰা আমি আদায় কৰিম আদায় কৰি চৰকাৰৰ ঘৰত আমি জমা দিম জমা দিয়াৰ পিছত তেওঁলোকৰ বিভাগীয় নীতি অনুসৰি আমি তাৰ বিধিগত ব্যৱস্থা গ্ৰহণ কৰিম ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট অসম আদিত্য